হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোক সকলোকে মই প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি লৈ আহিছোঁ মেখেলা চাদৰ। এয়া চাওক, খুব ধুনীয়া মেখেলা চাদৰ হয়। এইযোৰ পদ্মিনী সূতা হয়, দিখ আৰু বাণী দুয়োটাই। আৰু যিকেইটা দহি দেখিছে সেইকেইটা একেবাৰে ছেম ফুলৰ কালাৰকেইটা মিলাই পেলাই গাঁঠা হৈছে। আৰু ইয়াতে আপোনালোকে কালাৰটো যিটো দেখি আছে খুব ধুনীয়া লাগে। পদ্মিনী, মাছাজ, দিখ আৰু বাণী দুয়োটাই একেই হয়। চ' ইয়াৰে যিটো পাৰি বা পতি সেইটো দেখিব, এইটো ডিজাইনটোৱে দিয়া হৈছে। আৰু এইটো ডিজাইনটো যিটো ফুলৰ চানেকি সেইটো আগতে ভিডিঅ'ত দিয়া আছে, যদি কোনোবাই চোৱা নাই চাই ল'ব পাৰিব। ফুলৰ চানেকিটো অলৰেডি দিয়া আছে, তিনিটা ডিজাইন, ৰেড, য়েল্ল' দি পেলাই এইটো ডিজাইনটো ফুলৰ চানেকিটো খুব ধুনীয়া হয়, ইজি হয়। আৰু এইটোৰ ওপৰত দিয়া হৈছে। আৰু এয়া বঢ়িয়াকৈ এইটোকেই ধুনীয়াকৈ পতি হিচাপে দিয়া হৈছে। এইটো চাওক, এটা এটা লাইন আপোনালোকে দুটা দিলে অলপমান ডাঙৰ হৈ যাব। ৰেড আৰু য়েল্ল' যেনেকৈ দিয়া হৈছে, আঁচুত যিটো বাৰণ সেইটো ডিজাইন কৰি পেলাই তেনেকৈ। চ' এইখন হৈছে চাদৰখন, আৰু চাদৰখনৰ যিটো গোটা সেইটো ধুনীয়াকৈ ওপৰত গোটেই চাদৰখনে দিয়া হৈছে। এয়া চাওক, আৰু এইটো আপোনালোকে ধুনীয়াকৈ ছাইড পতিও বনাব পাৰে। যিটো গোটা ফুল দেখিছে ৰেড আৰু য়েল্ল' কালাৰটো খুব ধুনীয়া লাগিছে। চ' এইখন চাদৰখন আপোনালোকক দেখুৱালোঁ। এতিয়া দেখুৱাম মেখেলাখন। মেখেলাখনো ছেমেই হয়, যিটো ডিজাইন চাদৰত এইটো, ইয়াতো সেই ছেম একেই কৰা হৈছে। আৰু এনেকৈ কৰি তিনিটা ফুল ইয়াতে তুলি দিয়া হৈছে, গোটা ফুলটো আৰু যিটো ডিজাইন সেইটো তলত দিয়া হৈছে ওপৰত, আৰু ওপৰৰ ফালে এটা দুটা কৰি দিয়া হৈছে। আৰু আজি আপোনালোকলৈ লৈ অহা এইযোৰ মেখেলা চাদৰ কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব। অহাকালিলৈ আপোনালোকে পাব মগৰ যিটো ডিজাইন ফুলৰ, সেইটো ফুলৰ চানিকে আপোনালোকক অহাকালিলৈ দি দিম। চ' ভিডিঅ'টো আজিলৈ এইখিনিয়ে। পুনৰ নতুন ভিডিঅ' সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে নতুনকৈ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু কালিলৈ আপোনালোকলৈ লৈ আহিম মই মগৰ ফুলৰ ডিজাইনৰ যিটো ফুলৰ চানিকি, সেয়া লৈ আহিম। চ' যিসকলক লাগে ধুনীয়াকৈ লৈ ল'ব পাৰিব। আজিলৈ এইখিনিয়ে, টাটা, বাই বাই।